পাচুৰ্যে পিজ্জা আনবক্সিং কৰিছে বঢ়িয়া কেনেকুৱা পাইছে বাইদেউ আৰে খাব দিছোঁ নে খাই টেষ্টটোৱে ক'ব নমস্কাৰ মই আনটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি পাচুৰ্যৰ লগত আছে আমি ডমিনোছ আহিছোঁ আজি পিজ্জা খাবলৈ অলপ পিজ্জাৰ সোৱাদ লওঁ আজি ডমিনোছটো নতুনকৈ খুলিছে তিনচুকীয়া টাউনত আহক আমি চবেই আহি পিজ্জা খোৱাত থেংক ইউ ভিডিঅ'টো আৰম্ভ কৰিছোঁ চাব এয়া হ'ল কাউণ্টাৰ ইয়াতে আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব ইয়াতে কাউণ্টাৰ তো মোৰ লগত নীতুমণি বাইদেউ আছে আৰু চুমি বাইদেউ আছে কি অৰ্ডাৰ দিছে পিজ্জা অৰ্ডাৰ দিছোঁ আমি গম পাইছোঁ নামটো এয়া পাচুৰ্য আহিলে আমাৰ অৰ্ডাৰ লৈ কিনে বাইদেউ পেকেটটো খুলি আইচক্ৰীম খাব তাৰপিছত পিজ্জা খাব বাইদেউ খোলক পেকেট খোলক আইচক্ৰীম খাইছোঁ একো নহয় আইচক্ৰীম খালে খুলিব পাৰিবা ন খোলা পাচুৰ্যে পিজ্জা আনবক্সিং কৰিছে কি মাৰ্গেৰিটা নে কি ক'লে মানে ইহঁতৰ আইটেম নাই অঁ এইটো হেৰি দিয়া আৰু এইটো তোমাৰ হেৰি এইটো কেক চিম্পল লাগিব টেষ্ট কৰোঁ আৰু ন কেনেকুৱা হৈছে কি নাই তুমি আইচক্ৰীমে খাই থাকা পিজ্জাৰ পিছত খাবা তুমি কোৱা খাই টেষ্ট কৰি কোৱা কেনেকুৱা পালা বঢ়িয়া মজা চুমি বাইদেউ মোক টেষ্ট জনাব বঢ়িয়া কেনেকুৱা পাইছে বাইদেউ আৰে খাব দিছোঁ নে খাই টেষ্টটোৱে ক'ব কৈছোঁ এই চেনেলটো উলিয়াৰ বাবে খাবলৈও ভালে খাব দে বাইদেউ ইয়াৰ নেক্সট আকৌ আপোনাক KFCত লৈ যাব লাগিব ঠিক আছে পাচুৰ্য কি কোৱা ভাল হৈছে বঢ়িয়া আহিবা তোমালোকৰ কাৰণে KFCখন খুলিছে তোমালোকে যদি তোমালোকেই নাহা তে মানুহ কোন আহিব KFC ডমিনোজ পিজ্জা হাট আমিবোৰ গ'লেহে হ'ব হয় নাই তো আমি খাওঁ আপোনালোকে বাইদেউহঁতে খাওক আহি থাকি মাজে মাজে আৰু ধুনীয়া ভিডিঅ' লৈ কিনে আজি ভিডিঅ'টো ইমানেই নেক্সট ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ বাই বাই